দৰিদ্ৰতাই উচ্চ শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নেকি পেঙেৰীৰ মেধাৱী ছাত্ৰী ৰেশমা ছেত্ৰীৰ সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 84.5 নম্বৰ লাভ কৰা এগৰাকী মেধাৱী ছাত্ৰী এতিয়া চৰম হতাশাত। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ মহকুমাৰ অন্তৰ্গত পেঙেৰীৰ 1 নং অম্বিকাপুৰ পদম বাহাদুৰ ছেত্ৰীৰ জীয়ৰী ৰেশমা ছেত্ৰীৰ উচ্চ শিক্ষাৰ বাবে দৰিদ্ৰতাই হেঙাৰ হৈ পৰিছে। দিন হাজিৰা নকৰিলে পৰিয়ালটিক লঘোণে থাকিবলগীয়া হোৱা পিতৃয়ে কন্যাক বিদ্যালয় যাবলৈ দিব পৰা নাই এখন চাইকেল। 5 কিলোমিটাৰ পথ খোজকাঢ়ি বিদ্যালয়লৈ অহা যোৱা কৰিছিল ছাত্ৰীগৰাকীয়ে। অৰ্থৰ অভাৱত টিউচনৰ ব্যৱস্থাও কৰি দিব পৰা নাছিল পিতৃয়ে। বিদ্যালয়ৰ শিক্ষাগুৰুৰ ছাত্ৰীগৰাকীৰ প্ৰতি থকা দায়িত্ব আৰু বন্ধু বান্ধৱীৰ সহায়ৰ বাবে ছাত্ৰীগৰাকীয়ে সকলোকেইটা বিষয়ত লেটাৰ নম্বৰসহ 507 নম্বৰ লাভ কৰি ডিষ্টিংচন লাভ কৰা পেঙেৰী হাইস্কুলৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী ৰেশমা ছেত্ৰী এতিয়া অসহায়। মোৰ নাম শ্ৰীমতী ৰেশমা ছেত্ৰী। মোৰ ঘৰ 1 নম্বৰ অম্বিকাপুৰত। মই পেঙেৰী হাইস্কুলত পঢ়িছিলোঁ। মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত 5টা লেটাৰসহ 84.5% লৈ উত্তীৰ্ণ হৈছোঁ। মোৰ আৰ্থিক অৱস্থা ভাল নহয়। মই ভবামতে পঢ়িব নোৱাৰিবও পাৰোঁ। বিজ্ঞান শাখাত নামভৰ্তি কৰিব বিচৰা ছাত্ৰীগৰাকী ভৱিষ্যতে এগৰাকী চিকিৎসক হোৱাৰ সপোন। মই ভালকৈ পঢ়ি ৰাইজক সেৱা কৰিবৰ বাবে এগৰাকী ডাক্তৰ হোৱাৰ সপোন ৰচিছোঁ। সদাখৈ ব্যক্তিয়ে যদি মোক সহায় কৰে তেন্তে মই আগলৈ আৰু ভাল নম্বৰ লৈ পাছ কৰিবলৈ সক্ষম হ'ম। কিন্তু এসাঁজ ভাত যোগাৰ কৰি এসাঁজ লঘোণে থাকিব লগা হোৱা পিতৃয়ে পাৰিব জানো ছাত্ৰীগৰাকীৰ সপোন বাস্তৱ কৰিবলৈ। যিটো জুপুৰিত ছাত্ৰীগৰাকীৰ পৰিয়ালে দিন অতিবাহিত কৰিছে দেখিলে আপোনাৰ চকু কপালত উঠিব। কঠোৰ সংগ্ৰাম কৰি ছাত্ৰীগৰাকীয়ে বহুজনক দেখুৱাইছে আদৰ্শ। কিন্তু ছাত্ৰীগৰাকীৰ সপোন সপোনেই হৈ ৰব নেকি? কোনোবা হৃদয়বান লোক আগবাঢ়ি আহিবনে ছাত্ৰীগৰাকীৰ দুখৰ সমভাগী হবলৈ? মেধাৱী ছাত্ৰী ৰেশমা ছেত্ৰীৰ বিননি শুনিবনে কোনোবা জনপ্ৰতিনিধিয়ে? আগবাঢ়ি আহিবনে ছাত্ৰীগৰাকীক সহায় কৰিবলৈ কোনো হৃদয়বান লোক? পেঙেৰীৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, দ তিনিচুকীয়া টাইমছ।